ডাঙৰ হৰু সকলোৱে জ্বৰ পানী লগা আৰু যিমান পুৰণা কাহটো এই মৰ্টনটো খাই দিলে 100% ভাল হ'ব দুদিনতে সেইটোতো চিয়'ৰ মৰ্টনৰ চাইজত অৱশ্যে নাযাব হাতী ঘোঁৰা চব বনিছে মুঠতে ঘৰতে বনালোঁ আজি এটা স্পেচিয়েল মৰ্টন লগতে মই প্ৰথম চিলোৱা কেইটামান কাপোৰো আজি দেখাম আপোনালোকক লগতে কিছু ট্ৰিক ব্লগ পেইণ্টিঙে হওক লাগিলে স্কিন পেইণ্টিঙে হওক মুঠতে এটা ইণ্টাৰেষ্টিং ব্লগৰ সৈতে সকলোকে প্ৰথম পাছ স্বাগতম জনাইছোঁ গুড ইভিনিং এভৰিওৱান আশা কৰোঁ সকলো ভালে আছে সুখলে আছে আজি একদম সন্ধিয়া সময়ত ব্লগটো ষ্টাৰ্ট কৰিছোঁ কি দেখিব আপোনালোকে নিজে গম পাইছে চাগে মোৰ ৰেকি কৰি আছিলোঁ এতিয়া চকুটোকো ফ্ৰেছ হোৱা নাই ষ্টাৰ্ট কৰি দিছোঁ ব্লগটো আৰু আমাৰ এওঁ লোক আহিছে ক'ত গৈছিলে বৈষ্ণৱহঁতে খু শিকিবলে কৈছিলে যে যোৱাটো ব্লগত দুইজনে শিকিছে মানে কেনেকুৱা ওকে আজি মানে স্পেচিয়েল ভিডিওটো এইটো কাৰণে কৈছো যে আজি এটা এনেকুৱা এটা মৰ্টন বনাবলৈ গৈ আছো আজি মৰ্টন বনাম আজি এটা এনেকুৱা এটা ট্ৰফি মানে মৰ্টন বনাবলৈ গৈ আছো যিটো সৰু বাচ্চাবিলাকে কৈছিলো যে সৰু বাচ্চাবিলাকে খায়ো ভাল পাব প্লাছ তেওঁলোকৰ যিকোনো ধৰণৰ কাহ হওক কফ হওক জ্বৰ হওক এই সকলোবিলাকৰ পৰা পৰিত্ৰাণ পোৱা এটা স্পেচিয়েল মৰ্টন বনাবলৈ গৈ আছোঁ যিটো মই লিকুইড ফৰ্মত আগতে লৈছোঁ বহুত বেছি ইফেক্টিভ হয় মৰ্টন প্ৰথমবাৰ বনাবলৈ যাম গতিকে আশা কৰিছোঁ বহুত বেছি ভাল পাব ভিডিঅ'টো আৰু যদি সেইটো আগতে জানিছিল আপোনালোকে কমেণ্ট কৰিব যদি নজনাসকলে জানিছে প্ৰথমবাৰ তেনেহ'লেও কমেণ্ট এটা কৰিব আৰু ইয়াৰ এইবিলাক বস্তু আনিছে এতিয়া গুলি এম্ব্ৰইডাৰী এইখিনি বাৰু আজি কাম নাই কিন্তু মোক দৰকাৰ হৈ আছে গম পাইছে নহয় মেচিন কিনিলো এতিয়া এইবিলাক কাম চাম কেইটামান বস্তু বনাইছো চাম দেখাম শিকিছো মানে বনাইছো নহয় ঠিক প্ৰথম চিলাইছো দেখাম ৰব আপোনালোকক প্ৰথম শিকিয়ে মানে একে বেছিদিন হোৱাই নাই বনাইছো চব বস্তু যিহেতু আপোনালোকক শ্বেয়াৰ কৰোৱে এইটো হৈছে ফ্ৰকটো জিয়াৰ চাইজত চিলাইছিলো জিয়াক পিন্ধাই চাব লাগিব এইটো ফ্ৰক একদম পিকো চিকো কৰি দিছো তলত একেবাৰে ধুনীয়াকে জিকজাক মাৰি আমাৰ নতুন মেচিনেৰে এইবিলাক চব কৰি ভালকে দেখাই দিয়া আচলতে এনেকুৱা ইলেক্ট্ৰিক মেচিনবিলাকৰ সেইটোৱে ফেচিলিটি আছে দামটো অকণমান বেছি হ'ব পাৰে কামটো ভাল মানে ক্ৰেডিটটো বাৰু আমাৰ এখেতলৈ যায় তেখেতে বেছিকৈ মানে ইম্পৰ্টেণ্ট দি আছিলে ইলেক্ট্ৰিক মেচিনত মই এইটো ফুড মেচিনটোৱে লৈ আহিম বুলিয়ে ভাবিছিলোঁ শিকিছোঁ দেই মই সেইটো কৈছোঁ একদমেই পাৰফেক্ট নাই হোৱা গম পাইছোঁ প্ৰেক্টিচ আৰু বহুত বেছি প্ৰয়োজন আছে তাৰ পাছতে এইটো হৈছে কি কয় এইটো দিছ ইজ পাইজামা পেণ্ট ফৰ বৈষ্ণৱৰ জোখত বনাইছোঁ এইটো এটা ভালকৈ দেখাইছেনে নাই এইবিলাক মনত ৰাখি যাব পাছত যিমান কাপোৰ নবগ লাগিলে প্ৰথম চিলোৱা কাপোৰ প্ৰথম চিলোৱা ফ্ৰক বুলি ক'বলৈ গ'লে আগত মানে এনেই চিলাইছো দেই কিন্তু ভালকৈ মানে কাটিং চাটিং কৰি এনেকে ফ্ৰকৰ চাইজত ফ্ৰক চিলোৱাটো সেইটো বেলেগ বস্তু সম্পূৰ্ণ কাটি মেলি জোখ লৈ চিলোৱাটো বেলেগ বস্তু হয় নাই বাৰু এইটো আকৌ বেবী হেৰিটো আকৌ বেবীৰ কাৰণে যে কি বেবী জম্পা নে কি বুলি কয় মই আজিলৈকে নামটো গম নাপালো তাৰ পাছতে আহিলে ডাঙৰ মানুহৰ আমাৰ মানে বেডশ্বীটবিলাক যে অলপ দিনৰ মূৰে মূৰে ফাটি ফাটি যোৱা এটা অভ্যাস আছে বেছিদিন নাযায় আমাৰ মানে আচলতে পিয়ৰ কটন হ'লে মানে সেইটো প্ৰব্লেম হয়ে নেকি সেইকাৰণে অকণমান যদি ফিচিকি যায় নহয় কেইবাখনো বেডশ্বীট আমাৰ তেনেকুৱা আছিলে তাৰ এখনৰ ভিতৰত এইটো এটা চিলালোঁ নাইটি নিজে পিন্ধিলোঁ এইটো হৈছে মোৰ নাইটি ঘৰতে চিলাইছোঁ কিন্তু চুটি হৈ গ'ল কাপোৰটো কিন্তু মই ইমানটো চুটিত একো প্ৰব্লেম নাই বাৰু ইয়াতকৈ দীঘলো হ'ব পাৰে এইডোখৰত যদি বুটাম নিদিয়া একেবাৰে ফিডিং নাইটিটোৰ নিচিনা হৈ যাব সেইডোখৰত বুটাম নিদিলোঁ মই কেনেকুৱা লাগিছে প্ৰথম চিলাইছোঁ এনে জানো পাৰফেক্ট নহয় বুলি হ'লেও মানে মই ছেটিছফাইড আৰু তাৰ পাছতে আহিলে দিছ ইজ ফলা নাইটি হাউচ কোট নে কি এইবিলাক মানে চব পুৰণা কাপোৰ পুৰণা বেডশ্বীট হয় জেপ চেপ লগাই দিছোঁ একদম নিজে চিলাই নিজে বনাইছো বহুত বেছি পাৰফেক্ট হোৱা নাই আৰু চিলাইবিলাকো আপোনালোকে ভাবিব পাৰিছে চাগে কোনো ধৰণৰ মিল জুল নাই চিলাইবিলাক বেলেগ কালাৰ কৰিছো কোনো ধৰণৰ চিলাই মানে একে কালাৰ চিলা নাই মোৰ আচলতে গুলিয়ে নাছিলে সেইকাৰণে আজি গুলিয়াখিনি অনাইছো দিছ ইজ পেটিকোট দিছ ইজ পেটিকোট পেটিকোটটো মানে মোলে নহয়গে সৰু চাইজৰ সৰু চাইজ বিচাৰা যি ছোৱালীৰ কাৰণে
মানে কি হয় এইখিনি বস্তু নতুনকে শিকিছো এতিয়া আৰু মই যত শিকি আছো যে এটা কথা আপোনালোকে কৈ দিও বহুত বয়সীয়া খুৰী সকল শিকিবলৈ আহিছে এটা কথা কম কোনোবাই যদি এবিলাকত ইণ্টাৰেষ্ট আছে তেনেহলে অকণমান টাইম নিজৰ কাৰণে উলিয়াই হলো মানে শিকাটো প্ৰয়োজন এবিলাক এটা এটা হাতৰ বিদ্যা হয় মই বহুত দিন কৈ দিলো বাৰু বস্তুৰ কাৰণে বহুত লেট হৈ আছিলে হলো ফাইনেলি শিকিছো এতিয়া লাহে লাহে আপোনালোকো তাতে আপোনালোককো দেখাম তেতিয়া পাৰফেক্ট হ'ম গতিকে আজি এনেই চিলনিখিনিকে দেখালো এতিয়া যাওঁ মৰ্টন বনাবৰ কাৰণে বৈষ্ণৱে এতিয়া চিপজি বনাই আছে ভিতৰলৈ যাওঁ আমাৰ এফালে দেউতাকে খুৱাই আছে বৈষ্ণৱক অমলেট মামা এয়া অমলেট ঘি ভাল হৈছেনে বেবী বৈষ্ণৱে এনেকে খাই বেছি ভাল পায় আৰু দেউতাকে খুৱাই দিছে মানে মই নিৰামিষ খুজি যিহেতু বেছি মানে লোক চোক নলগাওঁ বনাই মেলি ময়ে দিছো বাৰু এতিয়া প্ৰথম আমাৰ কাম হৈছে কেণ্ডি বনাবৰ কাৰণে আদা কিডোখৰ যে পুৰি ল'ব লাগিব এনেইতো আদাৰ প্ৰপাৰ্টিছৰ কথা সকলোৱে জানেই যে আদা কাহৰ কাৰণে কিমান বেছি ভাল হয় ইমিউন চিষ্টেমটো গোটেইটো ষ্ট্ৰং কৰি পেলায় আদা খাই থাকিলে কৰোণাৰ দিনত আপোনালোকে মনত আছেনে যে আদাৰ কথা কিমান বেছি প্ৰচলন হৈছিলে কিন্তু সেই আদা যদি আমি জুইত পুৰি দিওঁ এতিয়া মানে তাৰ বোলে গুণটো বেছি ডাবল হৈ যায় নুধোৱা নেমেলাকে জুইত মানে গেছত আৰু এনেকুৱা এডাল লৈ লৈছো তাৰ ওপৰত আমি আদাখিনি দি দিম আদাখিনি তাৰ আগতে অকণমান চাফা কৰি লৈছো ওপৰত মানে ধূলি মিট্টি অলপ বেছি লাগি থাকিলে তেতিয়াহ'লে চাফা কৰি দিলে বেছি ভাল আৰু এতিয়া গেছত পাতি দিম ধুনীয়াকে কলা হৈ যোৱালৈকে ওপৰত সিজিলে নিজে গম পাব অলপ কোমল কোমল হৈ যাব এইটো জুইত যে আদা পুৰি খোৱাটো যে কিমান বেছি ভাল সেইটো মই জনা বেছি দিন হোৱা নাই আপোনালোকে জানিছিলে নে আগত কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আদা আমাৰ এতিয়া কলা হবলৈ হৈ গৈছে কলা হলেই গম পাবই নহয় পুৰিলে বুলি আৰু অলপমান কোমল হৈ যায় এইখিনি ধুব লাগিব একো কথা নাই ধূলি চুলিবিলাকে খাবলগীয়া নহয় আমি আৰু মই চামুচেৰে কাটা চামুচেৰে কৰিব লগা হৈছে মানে যিহেতু এনেকে এনেকে ধৰি আনা চেপেনাটো যে এইবাৰ ঠাণ্ডা দিনত আলুগুটি পুৰোতে আমাৰ এখেতে ভাঙি পেলালে এতিয়া সেইকাৰণে এইডালে কৰিব লগা হৈছে কোমল হৈ গৈছে অলৰেডি হৈ গৈছে আচলতে এইটো প্ৰচেছত মই কাঁহৰ দৰৱ খাই পাইছো কিন্তু মই কেণ্ডি বনাই পোৱা নাই কেণ্ডিটোহে প্ৰথম হয় আমাৰ বৈষ্ণৱৰ মানে কাঁহ হৈছিলে দুদিনমানৰ আগতে এতিয়াও অলপ অলপ ঘকৰ ঘকৰ মাৰি আছে কিন্তু বনাম বনাম বনামকে থাকোঁতে থাকোঁতে কাঁহে ভাল হৈ গৈছে ৰেকি দিয়ে ভাল হৈ গৈছে অলৰেডি অলপ আৰু বনাওঁ ৰাখি থৈ দিম মোক খাবলৈও মন গৈছে এনেই মৰ্টন বিলাক একদম বহুত বেছি আনহেল্ডি বুলি সকলোৱে জানে কিন্তু আজি যিটো মৰ্টন ঘৰতে বনাবলৈ গৈ আছো এইটো 100% হেল্ডি লগতে ই এটা দৰৱ হয় ঔষধ হয় কাৰোবাৰ যদি জ্বৰ হৈ আছে কাৰোবাৰ যদি চৰ্দি হৈ আছে কাৰোবাৰ যদি পানী লগা কাঁহ হৈ আছে বহুত পুৰণা পুৰণা কাঁহো এইটো কেণ্ডি খালে নহলে ভাল হৈ যাব 100% মই গেৰাণ্টি দিছো এয়া আদা গেছ বন্ধ কৰি দিলো এইখিনি আদাখিনি এতিয়া ধুব লাগিব এতিয়া আমি এইখিনি ঠাণ্ডা পানী আনি লৈছো আদাখিনি ইয়াতে ঢালি দিম গোটেইখিনি কিন্তু খচি খচি ধুব লাগিব সেইটোতো চিয়'ৰ দুবাৰ তিনিবাৰমান মই পানী বদলি কৰি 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 একদম চাফা কৰি দিলোঁ তাৰ পাছত এখন চামুচেৰে এই ওপৰৰ পাৰ্টটো এৰাই দিব লাগিব কটাৰীলৈ এৰাব পাৰে একো প্ৰব্লেম নাই কিন্তু চামুচৰ এইখনে মানে বেছি ভাল আৰু মই ভাল পাইছিলোঁ কাটি থাকোঁতে আকৌ আমাৰ বৈষ্ণৱে মাতিলে এইফালে আমাৰ বৈষ্ণৱে পঢ়ি আছে আৰু আপোনালোকে বৈষ্ণৱৰ পঢ়াৰ ভিডিঅ'ৰ কথা বহুতে কৈ আছিলে কিন্তু আজিকালি আমাৰ বৈষ্ণৱে নিজেই নিজে পঢ়ে মাকৰ দৰকাৰে নাই হয়নে বেবি হয়নে হোমৱৰ্ক নিজে কৰে পঢ়া নিজে কৰে চব নিজে কৰে সেইকাৰণে আৰু পাব কেতিয়াবা ভিডিঅ' ৰ'ব আৰু আজিকালি আমাৰ বৈষ্ণৱে হিন্দীও কৰিবলৈ লৈছে হিন্দী অ আ ক খ চব পাইছে আপোনালোকক এদিন ডিটেইলছত দেখাম চাওঁ বেবি আখৰকেইটা দেখাই দিয়া স্পেলিংটো কৰিব দিছে হা স্পেলিং অঁ স্পেলিং টুপ দি ধৰিছে মই অকণমান হাঁহ পুৱাই থাকিবলৈ মোবাইল থৈ দিছোঁ কেমেৰাটো কৰি দিছোঁ হয়নে বেবি টোপনি জুপু জুপুক আহিছিলে এইটো আদাখিনি গুচাই লওঁ মেইন কথা এইখিনি গুচাই মেলি মিক্সাৰত দিব লাগিব ফাইনেলি আমাৰ আদা কমপ্লিট হৈ গ'ল অতৰাটা অতৰাটা বেছি নহ'লগৈ অকণমান পানী দি এতিয়া পিচি থৈছোঁ এতিয়া আমি এইখিনি পেষ্ট বনাব লাগিব নাই ভালকৈ নহ'লে মানে কম বস্তু যে একেবাৰে পেষ্ট বনাবলৈ বিৰাট দিগদাৰ অকণমান পানী দি আকৌ বনাইছোঁ এতিয়া ফাইনেলি হ'লগৈ একদম পিঠা গুড়ি নিচিনা একেবাৰে আৰু আমাৰ নেক্সট ষ্টেপ হৈছে যে গেছত দিব লাগিব কেৰাহী গেছটো একদম কমত জ্বলাই এতিয়া গোটেই আদাখিনি ইয়াতে পেষ্টখিনি ইয়াতে দি দিম অকণমান লাগি ধৰা নিচিনা লাগিব আপোনালোকে ভাবিব বেয়া হৈ গৈছে নেকি এইবোৰ কি কৰিবলৈ লৈছে কিন্তু একেবাৰে নহয় অলপ পাছতে আপোনালোকে চাব এৰিবলৈ ল'ব প্ৰথমতে কেৰাহীত লাগি ধৰিব আপোনালোকে নন ষ্টিক পেনতো ল'ব পাৰে মই ষ্টিলৰ কেৰাহীত লৈছোঁ এয়া চাব পাৰে আপোনালোকে লাহে লাহে এইবিলাক চব এৰিবলৈ লৈছে আৰু পিছৰ ইনগ্ৰিডিয়েণ্ট হৈছে গুড় গুড় আমাৰ এইকেইদিন পুৰা বেছি ইউজ হৈছে দুটা দেখিছেনে গুড় আনি থৈছো এইটো ভেৰাইটি বেলেগ এইটো বেলেগ এইটো বেলেগ
কুটি কুটি এই কেৰাহীখনত দি দিব লাগিব। ইয়াত 400 গ্ৰাম গুড় আছে, আমি 250 গ্ৰাম মান দিম। যিমান সৰুকে গুড়খিনি কাটিব সিমান সোনকালে গলিব, ডাঙৰ ডাঙৰকে দি দিব পাৰে, কিন্তু মই কুটি কুটি দি দিছোঁ। আচলতে আগে কুটি ল'ব লাগিছিলে, কিন্তু সেয়ে আৰু খবজৰিত বনাই দিছোঁহে খবজকে। আৰু অলপ পাছতে গলিবলৈ লৈছে, আপোনালোকে চাব পাৰে। গুড়ৰ কথাটো গম পাইছে, পকা মিঠৈটো বনাই পকা মিঠৈ টাইপে আৰু অকণমান। এতিয়া গুড়খিনি গলিব লাগিব আদাৰ মিশ্ৰণখিনিৰ লগত, একেবাৰে গলাই থাকিব লাগিব। এতিয়া গুড় আমি বহুত বেছিও দি দিব নালাগে, কাৰণ আদা যিহেতু কম, আদা অনুপাতে গুড়টো দিব লাগে। আমি আদাটো কিমানখিনি দিছিলোঁ আপোনালোকে গম পালে, আৰু সিমানখিনি অনুপাতে আমি 800 গ্ৰামমান গুড় লৈছোঁ। ইয়াত যিখিনি বস্তু ইনগ্ৰিডিয়েণ্ট ব্যৱহাৰ হৈছে, কাহ বা জ্বৰ বা পানী লগাত এই গোটেইখিনি বস্তুৱে ভাল হয়, সেইটো কাৰণে একচুৱেলি আল্টিমেটলি কাম কৰে। আৰু ফাইনেলি আমাৰ গুড় গলিবলৈ লৈছে, অলৰেডি 10 মিনিটমানটো কম জুইত হৈ গ'ল। এতিয়া এইখিনি প্ৰায় হৈ গৈছে, আৰু হৈছে নাই আমি কেনেকৈ চেক কৰিম। এটা বাতি পানী লৈ লৈছোঁ, তাৰপিছতে পটাপট দেৰি হৈছে। এতিয়া ইয়াতে আমি দুটুপাল তিনিটুপাল দি দিম, দেখুৱা পটাপট ওচৰত দেখুৱা। তাৰপিছতে আমি ইয়াৰ ভিতৰৰ পৰা লৈ ল'ম, আৰু এইখিনি যদি বনি গৈছে, কেণ্ডি বনা নিচিনা হৈ গৈছে, এইটো কেণ্ডি নিচিনা হৈছে, গতিকে কেণ্ডি বনি যিহেতু গৈছে, অলৰেডি হৈ গৈছে এইখিনি। ধৈৰ্য নাইকিয়া মানুহ, এতিয়া ঘি দিবলৈ আছে, অকণমান ঘি দি দিম। তাৰ ওপৰত এতিয়া অকণমান কলা নিমখ দি দিম, কলা নিমখ অকণমান বেছি দিলেও প্ৰব্লেম নাই, গম পাইছে, বেছি নিমখীয়া নহয়। তাৰ পাছত অকণমান দি দিম ব্লেক পেপাৰ পাউডাৰ, মানে জালুকৰ গুড়ি অকণমান, গোটেইকেইটাই ভাল। আপোনালোকে মন কৰিছেনে কাহৰ কাৰণে মহৌষধ মানে। এতিয়া মিলাই লৈ মেলি নমাই আনিলোঁ কেৰাহী, আৰু এনেকুৱা এটা পলিথিন লৈছোঁ, ডাঠ পলিথিন হয়, এইটো কোনো ধৰণৰ গাত মানে হানি নকৰে। হ'লেও আমাৰ ধুবৰ অশান্তি পলিথিনত কিয় দিব লাগে, সেইকাৰণে প্লেটত কৰি চাইছিলোঁ, কিন্তু ইটোপা সিটোলৈ নক্সা কৰি থাকোঁতে গুড় আকৌ টান হৈ গ'ল। সেইকাৰণে আমি আকৌ গেছলৈ গ'লোঁ, আৰু গেছত অকণমান কম জুইত দি এই পলিথিনটোৰ ওপৰতে দি দিলোঁ। পলিথিনটোৰ ওপৰত এইটো কাৰণে দিব লাগে, মানে পলিথিনটোৰ ওপৰৰ পৰা বস্তুটো মানে কেণ্ডিটো এৰাবলৈ বেছি ভাল হয়, আৰু এটা চাইনিং পৰে, আপোনালোকক দেখাম অলপ পাছতে। চ' ফাইনেলি আমাৰ কেণ্ডি মেলি থৈছোঁ, এতিয়া ফেন চেনো দিয়া নাই, আৰামছে আপোনালোকক এটা দেখাই দিছোঁ। এইটো আগতে মই যে পলিথিনত যে দিছিলোঁ প্ৰথম প্ৰথম, এইটো চাওক চাইজবিলাকত আপোনালোকে নাযাব, প্ৰথম বনাইছোঁ মই, চাইজবিলাক একদম বহুত বেয়া। এইটো চাওক আপোনালোকে, ঘৰত বনোৱা মৰ্টন চৰ্দি কাহ আৰু জ্বৰৰ কাৰণে ইমান ধুনীয়া টেষ্টি হৈছে খাবলৈ, মই দুটা তিনিটামান খালোৱেই অলৰেডি। আৰু এইটো মানে পুৰা জলদি জলদি কৰা বস্তু হয়, প্ৰথমতে আমি ইয়াত আহি যে কৰিবলৈ ল'লোঁ নহয় কেণ্ডিখিনি, দুটামান বনিলে, এইকেইটা বনোৱাৰ পিছত টান হ'ব ল'লে, তাৰপিছত আকৌ গলালোগৈ অকণমান, বহুত বেছি গলাব নোৱাৰি কিন্তু দেই, ফিটা হৈ যাব। অকণমান জাষ্ট গলাই পিনে ডাইৰেক্ট ডাইৰেক্ট কেৰাহী পৰা নমাই পিনে কমকৈ বনাব লাগে, নহ'লে মানে বেয়া। একদম 5 মিনিট হোৱা নাই এইটো বস্তু, কেনেকৈ এৰি গৈছে আপোনালোকে চাব পাৰে, চাইনিং চাওক না, আৰু লগতে আৱাজটো চাওক না, কেটেক কেটেক কৰিছে, তাতে গম পায় কিমান ক্ৰিস্পি বনিছে মানে। এইটো দেখা বুলি দেখাইছে আমাৰ, কেনেকৈ ভাগি গৈছে আপোনালোকে চাব পাৰে, চাব দেই, এইটো কেণ্ডি চাওক, এটুকুৰা অকমান ভাল হৈছে। এই ইয়াৰ পৰা এৰাবলৈ কিমান ইজি, কাহিখনৰ পৰা মই তোমাক কোৱা নাই, আৰু চাইনিংটো গুচি গৈছে চোৱা। আপোনালোকে যদি বনায় কেণ্ডিটো, বনাবতো জানোৱেই মই এনেও, কাৰণ চৰ্দি কাহ জ্বৰ কাহ নাথাকে, ডাঙৰ আৰু সৰু চপে খাব পৰা এটা মৰ্টন, যিটো আপোনালোকে যদি এনি টাইম চুবাই থাকে, অন্ততঃ দিনে যদি তিনিটাকে খোৱা হয়, তেনেহ'লে চৰ্দি কাহ জ্বৰ বহুত বেছি দিন নাথাকে। যদি আপোনালোকে বনায় ঘৰতে, এনেকুৱা পলিথিনৰ ওপৰত লোৱাটোৱে বেষ্ট বুলি ক'ম মই, যিটো এৰাবলৈ বিৰাট দিগদাৰ হৈছে। মই খাইছোঁ এতিয়া কেইবাটাও খালোঁ অলৰেডি, এইখন কিন্তু অকণমান একদম গৰম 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 এটা ফিল এটা দি আছে, অকণমান অকণমান পালচ মৰ্টন টাইপৰ লাগিছে খাবলৈ। মৰ্টন এতিয়া এইটো টাইমাৰ এক টাইমাৰ হৈও এই কেইডোখৰমান বাচিলেগৈ। এইখিনি হৈছে আমাৰ জ্বৰ পানী লগা আৰু কাহৰ কাৰণে একদম মানে মহৌষধ, আমিতো ভালেই পাইছোঁ বহুত। বৈষ্ণৱে কেনেকুৱা পায় আপোনালোকে কাইলৈ দেখাম ৰ'ব, দেখাম মানে আজি ভিডিঅ'টোতে দেখাম। তাৰ আগতে এই ব্লগ প্ৰিণ্টিংখিনি দেখিছেনে, এইখিনি মানে অকণমান প্ৰিপেৰেশ্যন কৰোঁ আৰু ব্লগ প্ৰিণ্টিং কৰিবৰ কাৰণে। বহুতে হয়তো জানেই ব্লগ প্ৰিণ্টিং, এই ব্লগবিলাক আনিলে মানে প্ৰথম এদিন ইউজ কৰাৰ আগতে এনেকৈ মিঠাতেল বা যিকোনো তেলত মানে 24 ঘণ্টাৰ কাৰণে ডুবাই ৰাখিব লাগে, তেতিয়া মানে এইবিলাক ব্লগবিলাক কাঠবিলাক বেকাবেকি হৈ নাযায় আৰু ব্লগবিলাক বেয়া হৈ নাযায়। আৰু পানী ধুলেও একো নহয়, এতিয়া গোটেইখিনি 24 ঘণ্টাৰ কাৰণে ইয়াতে সোমোৱাই থৈ দিম। আৰু আজি হৈছে পিছদিনা,
কৰিবা সো ফ্রেন্ডস আজি হৈছে পিছ দিন তাৰ আৰু এখিনি যে ব্লক খিনি যে ইয়াতে ডুবাই ৰাখিছিলোঁ এখিনি অলৰেডি ওপৰ লৈকে এটা ভিজি গৈছে আপোনালোকে চাব পাৰে আৰু আমাৰ বৈষ্ণৱু স্কুলৰ পৰা আহিলে ব্লক প্ৰিন্টিং বহুতে জানে যদিও বহুতে নাজানে লাহে লাহে মই কৰিম যেতিয়া আপোনালোককো দেখাই থাকিম বাৰু দেই আমাৰ লাইভ জাৰ্নি ব্লগ গতিকে সাবস্ক্রাইব কৰি দিব চেনেলটো এটো ওপৰ লৈকে আহি যাব অলপ পাছতে আৰু অলপ ডুবাই ৰাখিম মানে যেতিয়া গোটেইখিনি মানে ডুব খাই যাব এটা ওপৰ লৈকে হৈ গৈছে এবিলাকৰ কোনো প্ৰয়োজনেই নাই বাৰু এখিনি আমি নমাই থৈ দিব পাৰোঁ ৰবা এইবিলাক ব্লক মানে এবাৰ তেলত দিয়াৰ পাছত এই গোটেই প্ৰচেছটো যে ব্লক প্ৰিণ্টিঙৰ এবাৰে কৰিব লগা হয় মানে বহুতে জানে যদিও বহুতে মানে ব্লক প্ৰিণ্টিং কৰিলেও এইটো প্ৰচেছ নকৰে কিন্তু কৰি লোৱাটো ভাল মানে কাৰণ তেলত প্ৰথম যদি এইটো যিহেতু কাঠ হয় আৰু পানী বাৰ বাৰ ধুই থাকিব লগা হ'ব সেইকাৰণে মানে প্ৰথমতে তেলেৰে যদি ফিল আপ হৈ থাকে কাঠডোখৰ তেতিয়া মানে মানে বেয়া হৈ নাযায় বোলে কাঠটো গোটেই বছৰ বছৰ ধৰি প্ৰথম মানে তেলটো ডুবাই ৰাখি এইটো প্ৰচেছ কৰিব লাগে মানে ব্লক প্ৰিণ্টিঙত আৰু এইখিনি আমি এতিয়া ইউজ কৰিব পাৰিম ব্লক প্ৰিণ্টিঙৰ কাৰণে বেলেগ এদিন দেখাম ব্লক প্ৰিণ্টিং মাত্ৰ এইটো প্ৰচেছ এতিয়া দেখাইছোঁ এইখিনি হৈছে মৰ্টনখিনি বৈষ্ণৱে এতিয়া খাই চাব পাইছা ভেৰি গুড এইটো কাহো ভাল হ'ব কি হ'ব বনাইছা টেষ্টি লাগিব নাই খাইছা কি হ'ব বনাইছা বনাইছা কিবা হবা খাইছা খাইছা কেনেকা লাগিছে কামুৰি নিদিয়া নহয় চুপেহে মৰ্টন খাই থাকা মই খাম চা এইটো এটা মই মৰ্টন খাম ভাল লাগিছে জ্বলাটো হ'বই জ্বলা হ'লেহে তিনি চেৰ চেৰাব তেতিয়াহে বেছি ভাল লাগিব ৰাতিপুৱাৰ পৰা চাৰি পাঁচটামান খালোৱে ইমান বেছি ভাল লাগিছে আপোনালোকে বনাই চাব মোৰ দৃষ্টিত এটা ভাল ভিডিঅ' আপোনালোকৰ কাৰণে দিলোঁ এইটোৱে চাওঁ কিমান বেছি ক্ৰিস্পি হৈছে মানে এইটোৱে আছিলে আজিৰ ভিডিঅ' আশা কৰিছোঁ ভাল পাইছে